শুকুৰবাৰে পুৱতি নিশা নুনমাটি আনন্দ নগৰত সংঘটিত ডকাইতি সন্দৰ্ভত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। শনিবাৰে মহানগৰ আৰক্ষীয়ে নুনমাটিৰ নিজৰাপাৰৰ পৰা গ্ৰেপ্তাৰ কৰে দুই দুৰ্ধৰ্ষ ডকাইত খবিৰ আলী ওৰফে সৰু আৰু আব্দুল আলীক। ঘটনাৰে জড়িত আৰু চাৰিটা ডকাইত এতিয়াও পলাতক। ধৃত দুই ডকাইতক মাৰাথন জেৰা অব্যাহত নুনমাটি আৰক্ষীৰ। শুকুৰবাৰে পুৱতি নিশা প্ৰায় আঢ়ৈ বজাৰ ঘটনা সেয়া। নুনমাটি এক নম্বৰ আনন্দ নগৰৰ নিবাসী ইভা আইন কল্লুৰ ঘৰত প্ৰৱেশ কৰিছিল ছজনীয়া অস্ত্ৰধাৰী ডকাইতৰ দলে। বৃহস্পতিবাৰে দিনৰ ভাগত মাটি বিক্ৰী কৰি 80 লাখ টকা পাইছিল পৰিয়ালটোৱে। সেই ধন লুটৰ লক্ষ্য লৈয়ে পাকঘৰৰ খিৰিকীৰ গ্ৰিল ভাঙি ঘৰটোত প্ৰৱেশ কৰিছিল দলটোৱে। শেষ নিশা তেতিয়া গভীৰ টোপনিত ইভা আইন আৰু 15 বছৰীয়া পুত্ৰ বাবু আইন কল্লু দুয়োকে প্ৰথমে মুখত সোপা দি অস্ত্ৰ দেখুৱাই হত্যাৰ ভাবুকি দি ধনৰ সন্ধান কৰিছিল ডকাইতৰ দলটোৱে। দুয়োকে নিৰ্মমভাৱে প্ৰহাৰ কৰি আলমিৰা খুলি নগদ 60,000 টকা আৰু প্ৰায় 4 লাখ টকাৰ সোণৰ অলংকাৰ লুটি নিছিল ডকাইতৰ দলটোৱে। শুই থাকোঁতে দুটা ব্ৰিজ মানে নৰ্মেলি যিমান যেনেকৈ শুই থাকোঁ শুই আছিলোঁ, তেতিয়াই আমাক ঘপককৈ ধৰিলে। তেতিয়া মানে ফটমত খাই গ'লোঁ যে কি হৈছে কি নাই। ডকাইত 6 জন আছিলে। কি কিনিলি? কেছ, জুৱেলাৰিজ, এইবোৰে। তোমাক মারপিট করেছে? হ্যাঁ, মারিছে, খুচা মারিছে, কিবা করেছে, পেটর মারিছে। তারপরও ক্ষান্ত হওয়া নাছিল ডকাইতর দল, কারণ 80 লাখ টকার সন্ধান তেতিয়াও পোৱা নাছিল ডকাইতর দলটোৱে। 80 লাখৰ সন্ধান বিচাৰি মাতৃপুত্ৰৰ হাত ভৰি বান্ধি চলোৱা হৈছিল অকথ্য নিৰ্যাতন। কিন্তু মাটি বিক্ৰী কৰি পোৱা 80 লাখ টকা বেংকত থৈ অহা বাবেই ৰক্ষা পৰিছিল সেই ধন। বিচাৰি অহা 80 লাখ টকাৰ সন্ধান উলিয়াব নোৱাৰি নগদ 60,000 টকা আৰু 4 লাখ টকাৰ সোণৰ আ অলংকাৰ লৈ মাতৃপুত্ৰক অত্যাচাৰ কৰি আঁতৰি গৈছিল ডকাইতৰ দল। শুকুৰবাৰে ঘটনাস্থলীত উপস্থিত হৈ পুংখানুপুংখ অনুসন্ধান চলাইছিল নুনমাটি আৰক্ষীয়ে। ঘটনাস্থলীৰ পৰা এযোৰ চেণ্ডেল, লুৰ চাবুক আৰু এটা ভঙা তলা উদ্ধাৰ কৰিছিল আৰক্ষীয়ে। শুকুৰবাৰে দিনৰ ভাগৰ পৰা সমগ্ৰ নিশা অভিযান চলাই এই শিহৰণকাৰী ডকাইতিৰে জড়িত খবিৰ আলী ওৰফে সৰু আৰু আব্দুল আলীক নুনমাটিৰ নিজৰাপাৰৰ পৰা গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। পলাতক আনচাৰিতা ডকাইতৰ সন্ধানতো জোৰদাৰ অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। শীঘ্ৰেই আনচাৰিতা ডকাইতো জালত পৰাৰ সম্ভাৱনা। গুৱাহাটীৰ পৰা ৰবিউল আলম, NK TV+।